নমস্কাৰ দুপৰ সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা। উচ্চতম ন্যায়ালয়ত অৰবিন্দ কেজৰিৱালৰ গ্ৰেফটাৰৰ বিৰুদ্ধে আপেল কৰা আবেদনৰ শুনানি ন্যায়াধীশ সঞ্জীৱ খান্নাৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিছে। শুনানি বৃহস্পতিবাৰে নিশাই কেজৰিৱালৰ গ্ৰেফটাৰৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আম আদমি পাৰ্টী। ইপিনে আজি দিনৰ 2 বজাৰ পিছতে বিশেষ আদালতত হাজিৰ কৰাব কেজৰিৱালক। ইডিৰ কাৰ্যালয়ত অৰবিন্দ কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা চিকিৎসকৰ দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। ইতিমধ্যে আজি পুনৰ সোধা পোছা আৰম্ভ কৰিছে কেজৰিৱালক। ইপিনে উচ্চতম ন্যায়ালয়ত আৰম্ভ হৈছে কেজৰিৱালক গ্ৰেফটাৰৰ বিৰুদ্ধে আম আদমি পাৰ্টীয়ে কৰা আবেদনৰ শুনানি। বৃহস্পতিবাৰে নিশাই উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ ঘৰত উপস্থিত হৈছিল আপৰ নেতৃত্ব। কেজৰিৱালৰ গ্ৰেফটাৰৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমি পাৰ্টীয়ে। আপৰ প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। কেজৰিৱাল গ্ৰেপ্তাৰ সন্দৰ্ভত শুনানি আৰম্ভ হৈছে। গ্ৰেপ্তাৰৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আম আদমি পাৰ্টী। ইপিনে আজি দিনৰ 2 বজাৰ পিছতে বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব কেজৰিৱালক। ইডিৰ কাৰ্যালয়ত অৰবিন্দ কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা কৰিছে চিকিৎসকে। দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। ইতিমধ্যে আজি পুনৰ সোধা পোছা আৰম্ভ কৰিছে কেজৰিৱালক। উচ্চতম ন্যায়ালয়ত আৰম্ভ হৈছে কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে আম আদমি পাৰ্টীয়ে কৰা আবেদনৰ শুনানি। বৃহস্পতিবাৰে নিশাই উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ ঘৰত উপস্থিত হৈছিল আপৰ নেতৃত্ব। কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে দেশজুৰি এতিয়া সাব্যস্ত কৰিছে আম আদমি পাৰ্টীয়ে প্ৰতিবাদ। আপৰ প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। দহ দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। ইতিমধ্যে বিতং তথ্য লাভ কৰিছে ইডিৰ হাতত কি তথ্য আছে। গোৱাৰ নিৰ্বাচনত হাৱালাৰ ধন ব্যৱহাৰ কৰিছিল আপে। ইডিৰ হাতত কি তথ্য আছে কেজৰিৱাল সন্দৰ্ভত, সেই তথ্য প্ৰকাশ কৰিছে। হোটেলত গোপন বৈঠকৰ তথ্য লাভ কৰিছে ইডিয়ে। ইডিৰ হাতত এই তথ্য আছে, গোপন বৈঠকৰ তথ্য আছে, বৈঠকত পতা বিতং তথ্য, হোটেলত কি কথা পাতিছিল বিতং তথ্য ইডিৰ হাতত আছে। ইডিৰ হাতত হোৱাটছআপ চেটিং, যি হোৱাটছএপত চেটিং হৈছিলে তাৰো তথ্য আছে, ভিডিঅ' কলৰো তথ্য আছে ইডিৰ হাতত। 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। বিতং তথ্য আছে ইডিৰ হাতত, কেজৰিৱাল আৰু অভিযুক্তৰ ভিডিঅ' কলৰ তথ্য আছে, হোৱাটছএপৰ যি তথ্য, যি কথা পাতিছিলে সকলোখিনি আছে ইডিৰ হাতত। হাৱালাৰ ধন সৰবৰাহৰ বিতং তথ্যও আছে ইডিৰ হাতত। গতিকে এই সন্দৰ্ভত জেৰা চলাব 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। গোৱাৰ নিৰ্বাচনত হাৱালাৰ ধন ব্যৱহাৰ কৰাৰো তথ্য আছে ইডিৰ হাতত। ইতিমধ্যে প্ৰকাশ কৰিছে ইডিয়ে কি তথ্য লাভ কৰিছে আৰু তাৰ বাবে 10 দিনৰ জিম্মাত বিচাৰিব আৰু সোধা পোছা অব্যাহত ৰাখিব। গোপনত যি বৈঠক হৈছিল, গোপন বৈঠকতো পতা যি কথাৰ তথ্য, সকলোখিনি ইডিয়ে লাভ কৰিছে, সকলো তথ্য লাভ কৰিছে। ধন সৰবৰাহৰ বিতং তথ্য, হাৱালাৰ জৰিয়তে ধন সৰবৰাহৰ যি তথ্য সেয়াও লাভ কৰিছে। গোৱাৰ নিৰ্বাচনৰ সময়ত হাৱালাৰ ধনৰ তথ্য লাভ কৰিছে ইডিয়ে। কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিব ইডিয়ে। সকলো তথ্য লাভ কৰিছে ইডিয়ে আৰু তাৰপিছত সোধা পোছা অব্যাহত ৰাখিছে আৰু ৰাখিব। কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে এতিয়া দেখা পোৱা গৈছে বিভিন্ন ঠাইত আপৰ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। দিল্লীত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে, বিভিন্ন ঠাইত আপৰ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। আজি আদালতত হাজিৰ কৰাব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক। কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে এতিয়া দেশজুৰি আপৰ প্ৰতিবাদ। ৰাজধানী দিল্লীত আপৰ প্ৰতিবাদৰ সময়তে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰতিবাদী আপ নেতা কৰ্মীক বাধা প্ৰদানৰ চেষ্টা কৰিছে দিল্লী আৰক্ষীয়ে। নিৰাপত্তাৰক্ষীৰে খণ্ড যুদ্ধত লিপ্ত হৈছে প্ৰতিবাদকাৰীসকল আৰু পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ বাবে কেইবাগৰাকীও আপৰ মন্ত্ৰী তথা নেতা কৰ্মীক আটক কৰিছে দিল্লী আৰক্ষীয়ে। আপৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰোধিতাৰে বিজেপিৰ বিৰুদ্ধে আপে সাব্যস্ত কৰিছে প্ৰতিবাদ। দিল্লীত আপৰ বিজেপি কাৰ্যালয় ঘেৰাও, বিভিন্ন প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু কাৰ্যসূচীৰ সময়তে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। আপৰ নেতা কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন ঠাইত, প্ৰতিবাদ সাব্যস্ত কৰিছে, প্ৰতিবাদকাৰীসকল ওলাই আহিছে। দিল্লীত নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে, কিন্তু তাৰ পিছতে কিছু
পরিস্থিতি দেখিবলৈ পোৱা গৈছে, বিসংগতিপূর্ণ পরিস্থিতি উদ্ভব হওয়ার দেখিবলৈ পোৱা গৈছে, উত্তাল প্রতিবাদ সাব্যস্ত করেছে আপর কর্মীসকলে। পুরী গুন্ডাগর্দি অরবিন্দ কেজরিওয়াল জি কে ঘরওয়ালো কো হাউস অরেস্ট কিয়া হুয়া হ্যায়। অরবিন্দ কেজরিওয়াল জি কি মাতা জি এক দিন পহলে অস্পতাল সে আই হ্যায়, বেটে কো অরেস্ট কর লিয়া, ঘরওয়ালো কো কিসি সে মিলনে নি দিয়া যা রা, শান্তিপূর্ণ প্রোটেস্ট রোকা যা রা হ্যায়, আইটিও পে হাম যা নহীং সকতে হ্যায়, এক মিনিট আইটিও পে আতে হুয়ে হুয়া অর উঠা কে পুলিশ ওয়ালে হামকো ফেঁক রহে হ্যায়। পুরী তানাশাহি হ্যায়, সির্ফ অর সির্ফ লোকসভা চুনাব জিতনে কে লিয়ে ये तानाशाही की जा रही है। लोग जहां पे भी होंगे वहां पे प्रोटेस्ट करेंगे, ये प्रोटेस्ट रुकेगा नहीं। कभी भी दमन करने से क्रांति नहीं रुकी है, जितना भी प्रधानमंत्री दमन करेंगे क्रांति और बढ़ेगी। एक एक गली में, एक एक मोहल्ले में केजरीवाल पैदा होंगे, दुनिया के अंदर नंबर वन ट्रेंड आए स्टैंड विद केजरीवाल चल रहा है पूरी दुनिया के अंदर। इससे बात साफ है कि लोग व्यथित हैं, लोग दुखी हैं, किस तरीके से केंद्र सरकार गुंडागर्दी करके हमको कुचलने की कोशिश कर रही है। जिस पार्टी को कहा जाता था कि सबसे छोटी पार्टी है, सुपारी जितनी छोटी पार्टी है, उस पार्टी को दमन करने के लिए, कुचलने के लिए पूरी ताकत केंद्र सरकार ने लगा दी है। ইফালে কেজরিওয়ালৰ গ্ৰেফটাৰৰ বিৰুদ্ধে গুৱাহাটীতো আপৰ কৰ্মীসকলে কৰিছে প্ৰতিবাদ। গণেশগুৰিত আপৰ প্ৰতিবাদী কাৰ্যসূচী, আপৰ প্ৰতিবাদত বাধা প্ৰদান কৰিছে আৰক্ষীয়ে। ৰাজ্যৰ ভিন্ন প্ৰান্তত আপৰ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন প্ৰান্তৰ লগতে। গুৱাহাটীতো দেখিবলৈ পোৱা গৈছে আপৰ কৰ্মীসকলে কৰিছে প্ৰতিবাদ। আৰক্ষীয়ে বাধা দিছে, গণেশগুৰিতো আপৰ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আৰক্ষীয়ে প্ৰতিবাদৰ কাৰ্যসূচীত বাধা প্ৰদান কৰিছে, কিন্তু তথাপিতো আপৰ কৰ্মীসকলে বিভিন্ন ঠাইত, বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰিছে। গুৱাহাটীতো দেখিবলৈ পোৱা গৈছে প্ৰতিবাদ। কেজৰিৱাল গ্ৰেপ্তাৰৰ বিৰুদ্ধে গুৱাহাটীতো প্ৰতিবাদ সাব্যস্ত কৰিছে আপৰ নেতা কৰ্মীসকলে। গণেশগুৰিত প্ৰতিবাদী কাৰ্যসূচী আপৰ নেতা কৰ্মীসকলৰ, আপৰ প্ৰতিবাদত বাধা প্ৰদান কৰিছে আৰক্ষীয়ে। আজি গণতান্ত্রিক প্রতিবাদক তেওঁলোকে রসিরা বান্ধি তেওঁলোকে গণতান্ত্রিক প্রতিবাদ বন্ধ করবলে বিচাৰিছে। আজি আপনাদের চাওক, ইলেক্টরেল বন্ডর কেলেঙ্কারিত থাকিবৰ কাৰণে আজি অরবিন্দ কেজরিওয়ালক রাতির ভিতরতে অন্যায়ভাবে যিটো কেসর শুনানি হাইকোর্টত এতিয়াও বাকি আছে, সেই কেসর তেওঁলোকে অমান্য করে পেলায় তেওঁলোকে আজি অরবিন্দ কেজরিওয়ালক তেওঁলোকে ইডির দ্বারা গ্রেপ্তার করে তেওঁলোকে লৈ গৈছে। এই কথার আমি তীব্র প্রতিবাদ করছো। আর যি ধরনের বিজেপি সরকারখনে অন্যায় করে আজি আমার কেইবাজনো নেতা মন্ত্রীক আমার জেলের কুঠরিত বন্ধ করে রাখিছে, এটা টকাও নেকি যত নয়া পয়সা উদ্ধার করব পারে না ঘরেরপরা। ইফালে আপৰ প্ৰতিবাদৰ হুংকাৰৰ পিছতে দিল্লীত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। বন্ধ কৰিছে দিল্লীৰ আপ কাৰ্যালয়লৈ যোৱা সকলো পথ, আৰক্ষীয়ে বেৰিকেড লগাই বন্ধ কৰিছে আপৰ কাৰ্যালয়লৈ যোৱাৰ সকলো পথ। দিল্লীৰ বিভিন্ন স্থানত কটকটীয়া ব্যৱস্থা কৰা হৈছে, নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে, বন্ধ কৰি দিয়া হৈছে মেট্ৰ' ষ্টেচন। আজি সন্ধিয়া 6 বজালৈ বন্ধ থাকিব আইটিঅ' মেট্ৰ' ষ্টেচন। দিল্লী আৰক্ষীৰ পৰামৰ্শত বন্ধ কৰি দিয়া হৈছে আইটিঅ' মেট্ৰ' ষ্টেচন। আম আদমি পার্টির কার্যালয় যাওয়া সকলো পথ বন্ধ করে দিছে দিল্লী আরক্ষী। আইটিও মেট্রো স্টেশন বন্ধ করে দিয়া হয়েছে। প্রতিবাদকারী সকলে যাতে আপর কার্যালয় যাব নোৱাৰে তাৰ বাবে নিরাপত্তা বেষ্টনী গঢ়ি তোলা হয়েছে, কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। আপর প্রতিবাদৰ পিছতে, প্রতিবাদৰ হুংকাৰৰ পিছতে দিল্লী তেনেদৰে কটকটিয়া নিরাপত্তা গঢ়ি তোলা হয়েছে, বন্ধ করে দিয়া হয়েছে দিল্লীর আপ কার্যালয় যাওয়া সকলো পথ, সকলো রাস্তা বন্ধ করে দিয়া হয়েছে, মেট্ৰ' ষ্টেচন বন্ধ কৰি দিয়া হৈছে যাতে প্ৰতিবাদকাৰীসকল আপৰ কাৰ্যালয় যাব নোৱাৰাৰ বাবে, তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে। কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুলে, কেজৰিৱালক সহায় কৰিব ৰাহুলে। কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা হৈছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানো। চৌদিশে এতিয়া প্ৰতিবাদ কাৰ্যসূচী কৰিছে আপৰ প্ৰত্যেকজন নেতা কৰ্মীয়ে ওলাই আহিছে ৰাস্তালৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়েও। কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুলে, তাৰ বাবে আজি পৰিয়ালৰ লোকক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে। আৰু কেজৰিৱালৰ বাসগৃহলৈ ইতিমধ্যে ৰাওনা হৈছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানো।
কেজরিওয়ালক 10 দিনৰ জিম্মাত বিচাৰিব। ইডিয়ে ইতিমধ্যে সকলো তথ্য ইডিয়ে লাভ কৰিছে। গোপন বৈঠকৰ কথা, হোটেলত যি তেওঁলোকৰ কথা বতৰা আছিলে, সেই সকলো তথ্য আছে ইডিৰ হাতত। ইতিমধ্যে সকলো তথ্য লাভ কৰিছে ইডিয়ে আৰু সোধা পোছা অব্যাহত ৰাখিছে কেজৰিৱালক। এটা নিশা কটোৱাৰ পিছত সকলো তেওঁ সোধা পোছা অব্যাহত ৰাখিছে। ইতিমধ্যে ইডিয়ে সকলো তথ্য লাভ কৰিছে। হোৱাটছএপত যি কথা বতৰা হৈছিলে, যি কল আছিলে, সেই কলৰো তথ্য লাভ কৰিছে ইডিয়ে। ফোনৰ সকলো কল, সকলো ছেটিংছ, সকলো হোৱাটছএপ ছেটিংছ, সকলোখিনি তথ্য লাভ কৰিছে ইতিমধ্যে ইডিয়ে আৰু সোধা পোছা অব্যাহত ৰাখিছে ইডিয়ে। बहुत निकले मेरे अरमान, फिर भी कम निकले। कौन सोच सकता है कि वो आदमी अन्ना हजारे आंदोलन में जिसने इतना बड़ा किरदार निभाया था, भ्रष्टाचार से लड़ने का जिसने स्वांग रचा था, जो कहता था निकलो बाहर मकानों से, जंग लड़ो बेईमानों से, वो आज के दिन मुख्यमंत्री बनकर, पहली बार नहीं तीसरी बार बनकर, इस तरह से शराब घोटाले के लिए इतने संगीन आरोपों के तहत पकड़ा जाएगा। लेकिन बेशर्मी वैसी की वैसी बनी हुई है। गिरफ्तारी सुनिश्चित थी, जिस प्रकार का उन्होंने रवैया अपनाया और कल हाईकोर्ट ने जो गिरफ्तारी पर रोक लगाने से इनकार किया, उसके बाद यह स्पष्ट था। इस भ्रष्टाचार के तार अरविंद केजरीवाल के घर तक जाते हैं। 6 साल का दिल्ली की जनता का संघर्ष, ये अब न्याय की ओर जा रहा है। मनीष सिसोदिया, सतेंद्र जैन, अरविंद केजरीवाल, तीनों की राजनीति का अंत तिहाड़ जेल के अंदर ही होना था। और दिल्ली की माता बहन बेटियों के साथ जो अत्याचार हुआ, शराब का, नशे का जाल जो फैलाया गया, उसका न्याय होने का समय आ चुका है। भगवान मान कह रहे हैं कि आप केजरीवाल को अरेस्ट कर लोगे, लेकिन उसकी सोच को अरेस्ट नहीं कर पाओगे आप। अरविंद केजरीवाल की सोच के ज्यादातर लोग ऑलरेडी तिहाड़ में ही है या देश की अलग अलग जेलों में है। इस प्रकार की अपराधी सोच की जगह जेल में ही होती है। और आम आदमी पार्टी जो रवैया अपना रही है, वो चोर मचाए शोर, इसके रवैया है। उनके किसी भी व्यक्ति को देश की किसी भी अदालत से जमानत मिली नहीं है। और कल का अरविंद केजरीवाल का जो चेहरा उड़ा हुआ था, वो ये बताता है कि उनको पता है कि चोर अब कानून के शिकंजे में पकड़ा जा चुका है। बीजेपी राष्ट्रीय मुखपत्र साजिया आलमीये कले, अन्ना हजारे दुर्नीति विरोधी प्रतिबाद लाइम लाइटर अहर केजरीवाल एदिन दुर्नीति अभियोग ग्रेफ्तार हम कने भाई एने मंत्य कर बीजेपी राष्ट्रीय मुखपत्र साजिया आलमीये। আজি আদালতত হাজিৰ কৰাব দিল্লী মুখ্যমন্ত্ৰীগৰাকীক। প্ৰতিবাদ কৰিছে বিভিন্ন ঠাইত, এতিয়া প্ৰতিবাদৰ জোৱাৰ উঠিছে। আপৰ কৰ্মীসকলে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। অৰবিন্দ কেজৰিৱালক গ্ৰেফতাৰক লৈ এতিয়া দেশজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। ये जो हालात पैदा हुए हैं, इसके जिम्मेदार माननीय मुख्यमंत्री अरविंद केजरीवाल जी स्वयं हैं। उन्होंने 8 समन्स का निरादर करा। कल कचहरी में भी जब उनके वकील से पूछा गया कि आप 9वें समन का आदर करेंगे, तो उनके वकील ने मना कर दिया। यहाँ तक कि कल ईडी ने पूरी की पूरी फाइल जजेस के समक्ष रखी। दिल्ली हाईकोर्ट ने सारे के सारे सबूत देखे, तथ्य देखे, और उसके बाद अरविंद केजरीवाल जी को प्रोटेक्शन देने से इनकार कर दिया। जब आप 9 समन्स का निरादर करते हैं, तो आप विवश करते हैं कि ईडी आपके घर आए, पूछताछ करे और आपको कस्टोडियल इंटरोगेशन के लिए ले जाए। इस पूरी की पूरी सिचुएशन के जिम्मेदार केवल और केवल माननीय मुख्यमंत्री अरविंद केजरीवाल जी स्वयं हैं। आई कॉल अपॉन द सुप्रीम कोर्ट टू एक्चुअली take so moto cognizance of what has happened. It is very clear that what is happening is violative of the spirit of democracy, which the Supreme Court has repeatedly affirmed is part of the basic structure of the Constitution, and therefore the court has every right to stop the government from taking any action that has a material effect on the elections. Short of an imminent law and order crisis like a riot about to break out, no government servant, no investigative agency has any right to interfere with the workings of democracy. This is fundamentally violative of the political rights of every Indian citizen. That's my point. This issue of Kejriwal itself is showing that there clear political vendetta against opposition parties and their leaders. We are not against any law enforcing agencies. Law will take its own course, but law cannot take only on BJP base. Now what is happening? Electoral bond issue came.
no inquiry by ED. Then earlier BJP donation issue came. There is no inquiry from ED. Lot many people left from other parties and joined BJP, whom they have cases. No inquiry against them. No arrest against them. Now this is all only one agenda, to deny the level playing field of opposition, to try to stop the free work of opposition party in this general election. अरविंद केजरीवाल जी ने दिल्ली के खजाने को लूटा है. भोली भाली जनता, झुग्गी वाली जनता, अनऑथराइज कॉलोनी की जनता, दिल्ली में पानी के लिए, साफ पानी के लिए तरसती तड़पती हुई जनता, आखिर उसकी हाय तो लगनी थी. कहाँ तो वादा था झुग्गी को, गरीबों को उनका घर देने का, लगे अपना राजमहल बनाने. तो ये तो होना था, क्योंकि हमारा ये विश्वास है कि अपराधी भ्रष्टाचारी चाहे कितना भी चालाकी कर ले, वो अगर गलत करेगा तो फंसेगा. आज दिल्ली की जनता खुश है. दिल्ली की जनता गली गली में मिठाई बांट रही है कि हमको लूटने वाला आज गिरफ्तार हुआ. कुछ दिन पहले तक आम आदमी पार्टी शुचिता की राजनीति की बड़ी बड़ी बातें करती थी, ज्ञान बांटती थी, और आज भ्रष्टाचार से भागने का काम कर रही है. अब कह रहे हैं कि अरविंद केजरीवाल जेल से सरकार चलाएंगे. ये दिल्ली की जनता का भी अपमान है, कानून का भी और लोकतंत्र का भी. इससे बड़ा दुर्भाग्यपूर्ण दिन क्या होगा कि जो राजनीतिक दल बड़ी बड़ी बातें करता था, कभी कांग्रेस के भ्रष्टाचार की बातें करता था, कभी अरविंद केजरीवाल ये कहते थे कि सोनिया गांधी जी को, लेकिन करेगा क्या, सत्ता के सामने कुछ नहीं कर सकते. आखिर उसको जो अरेस्ट किया गया, अटक हुआ, वो उनके प्रति से हुआ. हम ये बातें नहीं करते तो अटक होने का कोई संभव नहीं था. तो जो अटक हुआ है, अभी कानून के तौर पर जो होगा वो होगा, वो सरकार देखेगी, वो सोचेगी. ओके, एक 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 सेकेंड. পোৱা গৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া. দেখিবলৈ পোৱা গৈছে বিভিন্ন লোকৰ মন্তব্য, দল সংগঠনৰ নেতাসকলৰ মন্তব্য. শৰ্মিষ্ঠা মুখাৰ্জীয়ে কৈছে যে যেনে কৰ্ম তেনে ফল লাভ কৰিছে, বহুতে পদত্যাগৰ দাবী কৰিছে, বিজেপিয়ে পদত্যাগৰ দাবী কৰিছে. কিন্তু যিদৰে এফালে মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে, কোনোৱে যিদৰে সমৰ্থন কৰিছে, আৰু দেখিবলৈ পোৱা গৈছে যে সমৰ্থনত ওলাই আহিছে এনেদৰে প্ৰতিবাদকাৰীসকল, বিক্ষোভৰ জুই দেখিবলৈ পোৱা গৈছে. এতিয়া প্ৰতিবাদকাৰীসকলে এতিয়া কঁপাই তুলিছে দিল্লীকে ধৰি বিভিন্ন অঞ্চল, বিভিন্ন ঠাইত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে. কিন্তু তাৰ আনফালে দেখিবলৈ পোৱা গৈছে এখন বিপৰীত ছবি. বিভিন্ন দল সংগঠনৰ নেতাই কৰিছে যে সমৰ্থন জনাইছে, বিৰুদ্ধে কৰিছে, আৰু এফালে দেখিব পোৱা গৈছে অৰবিন্দ কেজৰিৱালৰ সমৰ্থনত ওলাই আহিছে বহু লোক. এনেদৰে মিশ্ৰিত প্ৰতিক্ৰিয়া আজি আদালতত হাজিৰ কৰোৱা হ'ব, আৰু গ্ৰেপ্তাৰ কৰাৰ পিছৰ পৰা এনেদৰে মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে. প্ৰতিবাদকাৰীসকলে এনেদৰে ওলাই আহিছে, উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে, বিক্ষোভৰ জুই. এক কথাত ক'বলৈ গ'লে কেইবাগৰাকীও আপৰ নেতাকৰ্মীক আজি আটক কৰিছে, প্ৰতিবাদ কৰিছে, বিভিন্ন ঠাইত এনেদৰে প্ৰতিবাদৰ জোৱাৰ উঠিছে. ভাজপা নে আপচে কহা থা কি শৰাব ঘোটালে কি পিছে জো পলিচি থি উসকো বনায়া যায়, कि साउथ ग्रुप के साथ मिलकर, के कविता के साथ मिलकर उस लिकर माफिया लॉबी जो साउथ की है उसको 31 में से 9 जोन दे दिए जाए. क्या ये भाजपा ने कहा था आपसे कि मनीष सिसोदिया 12% प्रॉफिटियरिंग यानी कि मुनाफे का गुंजाइश दें होलसेलर को, और जहां तक बात है रिटेलर्स की, उनको 188% मुनाफाखोरी की इजाजत दें. क्या ये भाजपा ने कहा था कि इस तरह घोटाला करो इससे 2063 करोड़ रुपए का नुकसान राजस्व को हो.
क्या भाजपा ने कहा था कि के कविता के साथ मिलकर आप पूरे साउथ ग्रुप के साथ संजय सिंह के घर पर ये मीटिंग करें? क्या ये भाजपा ने आपसे कहा था कि बाकायदा इस पैसे को किक बैक्स की तरह से यूज किया जाए? क्या ये भाजपा ने कहा था सुप्रीम कोर्ट से या फिर हाई कोर्ट से या फिर सेशन कोर्ट से कि मनीष सिसोदिया को बेल ना दो? क्या ये भाजपा ने आपसे कहा था कि दिल्ली जल बोर्ड के में जो NKG कंपनी है जो टेक्निकली क्वालिफाइड नहीं है उसको इस तरह का कॉन्ट्रैक्ट दिया जाए? क्या ये सारी एडवाइस भाजपा ने दी थी? और क्या भाजपा ने आपसे कहा था कि जब आपकी चोरी पकड़ी जा रही है तो आप इस पॉलिसी को हटा दें? क्या भाजपा ने आपसे कहा था कि समीर महेंद्रू का फोन कॉल जो है विजय नायर के जरिए अरविंद केजरीवाल को दिया जाए? क्या ये भाजपा ने आपसे कहा था कि जो भी प्रमाण हैं फोन कॉल्स में जो फॉरेंसिक जांच के लिए जरूरी हैं उनको नष्ट कर दिया जाए? तो बड़ा आसान है, घोटाले करो, खुद जिम्मेदार ठहराओ भाजपा को। লগত সহযোগিতা করা নাই কেজরিয়ালে আজি বিশেষ আদালতত হাজির করা হব কেজরিয়ালক যে দেখবলে পাওয়া গেছে মিশ্রিত প্রতিক্রিয়া বিভিন্নজনের মন্তব্য আমি শুনাইছো বিভিন্নজনের মিশ্রিত প্রতিক্রিয়া দেখবলে পাওয়া গেছে এটা দেশজুড়ি প্রতিবাদ সাব্যস্ত করেছে আপর নেতা কর্মী সকলে কেবাগৰাকী প্রতিবাদী আপ নেতা কর্মী গ্রেফতার করা হয়েছে বিজেপি সরকারের বিরুদ্ধে খুব আপর নেতা কর্মী সকলের এনেদরে এতিয়া বিভিন্ন ঠাইত বিভিন্ন প্রতিবাদ দেখবলে পাওয়া গেছে আজি আদালতত হাজির করা হব কেজরিওয়ালক 10 দিনের জিম্মাত বিচারিব ইডিয়ে ইডির হাতত ইতিমধ্যে সকল তথ্য আছে কি তথ্য আছে ইডির হাতত হাওয়ালে ধন সরবরাহর বিতং তথ্য আছে গোয়ার নির্বাচনত হাওয়ালার ধন ব্যবহার যে তথ্য সেয়া ইডিয়ে লাভ করেছে হোটেলত গোপন বৈঠকর তথ্য লাভ করেছে ইডিয়ে আর গোপন বৈঠকত যে কথা পতা হয়েছিল সেই কথা পতারও বিতং তথ্য ইডির হাতত আছে হোয়াটসঅ্যাপ যে সেটিং আসলে হোয়াটসঅ্যাপর সেটিংরও তথ্য ইডির হাতত আছে ভিডিও কলর তথ্যও ইডির হাতত আছে কেজরিওয়াল আর অভিযুক্তর যে ভিডিও কল হয়েছিল যে কথা বতরা হয়েছিল ভিডিও কলর জড়িয়ে তার তথ্যও ইডির হাতত আছে সকলখিনি তথ্য ইডিয়ে লাভ করেছে আর এই সন্দর্ভত জেরা অব্যাহত রাখব 10 দিনের জেরা জিম্মাত বিচারিব ইডিয়ে কিন্তু ইডির জেরাত সহযোগ করা নাই কেজরিওয়ালে বিশেষ সূত্র প্রকাশ করেছে ইডির লগত সহযোগিতা আগবহা নাই কেজরিওয়ালে ইতিমধ্যে সকল তথ্য লাভ করেছে আর সেই সন্দর্ভত সোধা পোছা অব্যাহত রাখিছে ইডিয়ে এটা দেশজুড়ি চাঞ্চল্য সৃষ্টি করা দিল্লির কি এ সুরা কেলেঙ্কারি কি কেলেঙ্কারির বাবে আজি গ্রেফতার হবলগিয়া হল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল কেবল সিমানেই নহয় দিল্লির উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া আর সাংসদ সঞ্জয় সিংকো গ্রেফতার করেছিল ইডিয়ে স্বাভাবিকতে দুজনক একে রাজ্যের মুখ্যমন্ত্রী আর উপমুখ্যমন্ত্রী গ্রেফতার করা ভারতের রাজনৈতিক ইতিহাসতে বিরল কিন্তু এই সুরা কেলেঙ্কারি কি দিল্লির আপ সরকারে 2021 আর 22 বর্ষত প্রণয়ন করেছিল নতুন সুরা নীতি আর এই সুরা নীতি অনুসরি খুচুরা সুরা ব্যবসায় প্রবেশ করে ব্যক্তিগত খণ্ডর ফার্ম আর কোম্পানিয়ে নতুন সুরা নীতি মর্মে ব্যক্তিগত খণ্ডর ফার্ম আর কোম্পানি সমূহত কর রেহাই দিয়ার অনুজ্ঞাপত্রর মাচুলো হ্রাস করে দিয়া হয় নতুন করে বৃহৎ সংখ্যক সুরার অনুজ্ঞাপত্র প্রদান করে দিল্লি সরকারে ইয়ার ফলত দিল্লি সরকারের আবকারী রাজহ 9,500 কোটি টাকালে বৃদ্ধি হয়েছিল ইয়ার পিছতে অরবিন্দ কেজরিওয়াল সরকারের বিরুদ্ধে দুর্নীতির অভিযোগ উত্থাপন করে বিজেপিয়ে বৃহৎ পরিমাণ ধনের বিনিময়ত সুরার অনুজ্ঞাপত্র বিক্রি করা বলে কেজরিওয়াল সরকারের বিরুদ্ধে অভিযোগ আনে ধনের বিনিময়ত ব্যক্তিগত খণ্ডক দিল্লির সুরা সাম্রাজ্য গতাই দিয়া বলে অভিযোগ করে আর এনে অভিযোগ উত্থাপন হয় সুরা ব্যবসায়ীসলক নিজ ইচ্ছামতে সরকারে 30 কোটি টাকা রেহাই দিয়া বলে অভিযোগ উত্থাপন করেছে বিজেপিয়ে নতুন সুরা নীতির বাবে দিল্লিত নতুনক স্থাপন করা 849 নতুন সুরার দোকান ইয়ার কিছুদিন পিছতে বিজেপিয়ে স্ট্রিং অপারেশন করে এক ভিডিও রিলিজ করে সুরা ব্যবসায়ীর উৎকোচ লওয়ার তথ্য পোহরলে আনিছিল এনেদরে ক্রমাত পোহরলে আহে কেজরিওয়াল সরকারের বৃহৎ আবকারী কেলেঙ্কারী কথা পরবর্তী সময়ত ইডিয়ে গোচর রুজু করে গ্রেফতার করে সেই সময়ের আবকারী মন্ত্রী তথা উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া সাংসদ সঞ্জয় সিংক আর অবশেষত বৃহস্পতিবারে নিশা ইডিয়ে বাসগৃহের গ্রেফতার করলে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক